নমস্কাৰ জনাইছো ঈশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতার্থে এই মুহূৰ্তত ষ্টুডিঅত মই সমীৰণ বৰঠাকুৰ আখৰ লিখিব নজনা বহু মন্ত্ৰীয়ে নিজৰ আঙুলিটোত কিবা এটা হৈছে বুলি কয় বহু মন্ত্ৰীয়ে আখৰ লিখিব নজনাৰ বাবেই পি এছ অই চহী কৰিবলৈ দিলেও চহী কৰি দিয়ে এই মন্তব্য আমাৰ নহয় এই মন্তব্য হৈছে মন্ত্ৰী পীযুষ হাজৰিকাৰ পূৰ্বতে মন্ত্ৰীসকলৰ কেনেধৰণে আছিল তার কিছু উদ্ধৃতি দিব বিচাৰিছে আগতে বহু মন্ত্ৰীয়ে লিখিব নাজানে আখৰ আখৰ লিখিব নজনাৰ বাবে আঙুলিত কিবা এটা হৈছে বুলি কয় আখৰ লিখিব নজনাৰ বাবে পি এছ অই চহী কৰিবলৈ কলে চহী কৰে মন্ত্ৰী শিক্ষাৰ প্ৰয়োজনীয়তাৰ কথা বুজাবলৈ গৈ মন্ত্ৰী পীযুষ হাজৰিকাৰ মুখত পূৰ্বৰ মন্ত্ৰীৰ নিৰক্ষৰতাৰ কথা চাহ বাগিচাৰ ছাত্ৰ ছাত্ৰীৰ মাজত শিক্ষাৰ প্ৰসাৰৰ লক্ষ্যৰে সজাগতা এই মুহূৰ্তত মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্তব্য আহি পৰিছে মন্তব্য শুনা আমি যদি অলপ পঢ়া শুনা নাজানো আমি যদি পঢ়া শুনা নাজানো নোটটো কেনেকে চহী কৰিম আমাৰ সাধাৰণতে নোটবিলাক ইংলিছ যদি পঢ়িবই নাজানো মই মন্ত্ৰী হয় নোটটো কেনেকে লিখিম আগতে এনেকুৱাও শুনিছিলোঁ আগতে এনেকুৱাও শুনিছিলোঁ এনেকুৱা মন্ত্ৰী থাকে অসমীয়াও লিখিব নাজানে ইংলিছো লিখিব নাজানে পি এছ বা পি এ চহী কৰক বুলি ক'লে চহী কৰে মই দেখাই দিওঁ মই এনেকুৱা জীৱনত শুনিছোঁ মই এনেকুৱা জীৱনত শুনিছোঁ মন্ত্ৰী এম এল এ মই আমি ধেমালি কৰি কৰি কওঁ এনেকুৱাও শুনিছোঁ এনেকুৱা বুলি আগতে মন্ত্ৰী এম এল এ কিছুমান আছিলে লিখিব নাজানে যে লিখিব সমস্ত মোৰ আঙুলিটোত কিবা এটা অভিজ্ঞতা হৈছে মোৰ আঙুলিটোত কিবা এটা ব্যৱহাৰ হৈছে ক'বলৈ বেয়া পায় মই লিখিব নাজানো গতিকে এই পৰিৱেশৰ পৰা আমাক মুক্তি লাগে মানে নাজো পাম মই যদি মই বহুত পঢ়া শুনা কৰা মানুহ নহয় কিন্তু একেবাৰে যদি পঢ়া শুনা মই নকৰোঁ মই যদি ফাইলটো চাব নাজানো মই যদি পেপাৰখন পঢ়িব নাজানো মই যদি কেবিনেটলৈকে আমাৰ কেবিনেট মেমৰেণ্ডমখন পঢ়িব নাজানো তেতিয়া কি হ'ব ইজনে সিজনক আহিব আৰু আমাৰ সন্মান লাগাব সন্মান লাগাবৰ কাম হ'লে সন্মান লাগাবলৈ আৰু আমাৰ একো নাথাকিব গতিকে এই ক্ষেত্ৰত মই আকৌ কৈছোঁ পঢ়া শুনা আমাৰ কাৰণে অত্যন্ত এতিয়া আমাৰ বাগানৰ ল'ৰাসকলে কি পঢ়িব নালাগিব কিন্তু অসমৰ এখন হেজাৰখন বাগান আছে প্ৰত্যেকখন বাগানত একোজনকৈ মেনেজাৰ এই বাগানৰ মানুহৰ পৰা ওলাওক চাহ জনগোষ্ঠীৰ মানুহৰ পৰা ওলাওক ডেপুটি মেনেজাৰ বাগানৰ মানুহৰ পৰা ওলাওক যোৱা তাৰিখ মই কৈছিলোঁ যোৱা তাৰিখ কৈছিলোঁ বাগানৰ পৰা আৰু কিবা বিতৰণ কৰি ওলাব লাগিব বাগানৰ পৰা কামাখ্যাদা চাহ ওলাব লাগিব বাগানৰ পৰা সঞ্জয় কিষাণ ওলাব লাগিব বাগানৰ পৰা পল্লৱ মিশ্ৰ দাস ওলাব লাগিব যোনে ৰাইজৰ কাম কৰে যোনে মানুহৰ মান মৰম কৰে আপোনালোকে কামাখ্যাদা চিনি পায় পল্লৱকো জানে বিক্ৰম গৈৰী কোনোবাই জানে নেকি কওকচোন বিক্ৰম গৈৰী কোনোবাই জানে বিক্ৰম গৈৰী অসমৰ বাগানৰ পৰা ওলোৱা প্ৰথমজনৰ এতিয়ালৈকে একমাত্ৰ আয়োজন আছে অসমৰ বাগানৰ পৰা ওলোৱা প্ৰথমজনৰ এতিয়ালৈকে একমাত্ৰ আয়োজ অফিচাৰ বৰাকবেলীৰ পৰা তেখেতে বৰাকবেলী জন্ম তাতে পঢ়া শুনা কৰিছে আৰু আই এছ অফিচাৰ হৈছে আই এছ অফিচাৰক মোৰ দৰকাৰ তেওঁলোকে পঢ়া শুনা বেছি কৰে আমাতকৈ তেওঁলোকে কথা জানে আমাৰ ডি চি মহোদয় আছে গতিকে এই বাগানৰ পৰা এজন বিক্ৰম কৰি ওলাইছে কিন্তু মোৰ কথা যে এজন ওলালে নহ'ব ইয়াতে দহজন ওলাব লাগিব বিছজন ওলাব লাগিব এশজন ওলাব লাগিব তেতিয়াহে বাগানৰ মানুহখিনিয়ে এই পৃথিৱীৰ ভূত প্ৰতিষ্ঠা লাভ কৰিব আজি চাহ